মুখ্যমন্ত্রী কৈছে যে এবাৰ বাল্য বিবাহ বা এনেকুৱা ধৰণৰ যিবিলাক বিবাহ আছে সেইবিলাকৰ বিৰুদ্ধে তেওঁলোকে ইছ্যু কৰিব মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কেছ কৰিবলৈ গৈ আছো মুখ্যমন্ত্ৰীয়ে সেইদিনা হাউচ অফ ডিস্ক্রাইব কৰিছে যে মুছলমানে ছয় বৰষ আঠ বৰষ ছোৱালী বিয়ে দিয়ে সেইটো আমি চেলেঞ্জ কৰিছোঁ যদি তেখেত এটা আমাৰ এম এল এ যাব কৰিছে আৰু মই আপোনাৰ মাধ্যম কৰিছোঁ কংগ্ৰেছ চলাই আছে বুলি কৈছে কিন্তু আপোনাৰ এতিয়াও চি আই ভূপেন বৰা সমন দি আছে বাৰে বাৰে সমন দি আছে চি আই মাতি আছে ভূপেন বৰা মুখ্যমন্ত্ৰীয়ে কৈছে যে এবাৰ বাল্য বিবাহ বা এনেকুৱা ধৰণৰ যিবিলাক বিবাহ আছে সেইবিলাকৰ বিৰুদ্ধে তেওঁলোকে ইছ্যু কৰিব মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কেছ কৰিবলৈ গৈ আছো মুখ্যমন্ত্ৰীয়ে সেইদিনা হাউচ অফ ডিস্ক্রাইব কৰিছে যে মুছলমানে ছয় বৰষ আঠ বৰষ ছোৱালী বিয়ে দিয়ে সেইটো আমি চেলেঞ্জ কৰিছোঁ যদি তেখেত এটা আমাৰ এম এল এ যাব কৰিছে আৰু মই আপোনাৰ মাধ্যম কৰিছোঁ মুখ্যমন্ত্ৰী যদি এটা কেছ তেখেত পাৰে মই সন্ন্যাস ল'লোঁ আর যদি যাব নয় তখন রিজাইন করো সিএম কোটলেকে যাব এখানে আমি গই আছি ইলেকশন আগত না পিছত আমি গই আছি ইলেকশন আগত না পিছত আগত পিছত আনি কি আগতে মানে মুখ্যমন্ত্রী দিলে তো হিমন্তকে হিমন্ত পিছত আমি হিমন্ত পিছত কংগ্রেস চলাই আছে বলে কইছে কিন্তু আপনার এটাও সিআই তে ভূপেন বৰা সমন দি আছে বারে বারে সমন দি আছে সিআই মাতি আছে ভূপেন বৰা মুখ্যমন্ত্ৰীয়ে কৈছে যে এবাৰ বাল্য বিবাহ বা এনেকুৱা ধৰণৰ যিবিলাক বিবাহ আছে সেইবিলাকৰ বিৰুদ্ধে তেওঁলোকে ইছ্যু কৰিব মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কেছ কৰিবলৈ গৈ আছো মুখ্যমন্ত্ৰীয়ে সেইদিনা হাউচ অফ ডিস্ক্রাইব কৰিছে যে মুছলমানে ছয় বৰষ আঠ বৰষ ছোৱালী বিয়ে দিয়ে সেইটো আমি চেলেঞ্জ কৰিছোঁ যদি তেখেত এটা আমাৰ এম এল এ যাব কৰিছে আৰু মই আপোনাৰ মাধ্যম কৰিছোঁ মুখ্যমন্ত্ৰী যদি এটা কেছ তেখেত পাৰে মই সন্ন্যাস ল'লোঁ আর যদি যাব নয় তখন রিজাইন করো সিএম কোটলেকে যাব এখানে আমি গই আছি ইলেকশন আগত না পিছত আমি গই আছি ইলেকশন আগত না পিছত আগত পিছত আনি কি আগতে মানে মুখ্যমন্ত্রী দিলে তো হিমন্ত পিছত আমরা কংগ্রেস চলাই আছে বলে কইছে কিন্তু আপনার এটাও সি আই ভূপেন বৰা সমন দিয়ে আছে বারে বারে সমন দিয়ে আছে সি আই মাতি আছে ভূপেন বৰা মুখ্যমন্ত্রী কৈছে যে এবাৰ বাল্য বিবাহ বা এনেকুৱা ধৰণৰ যিবিলাক বিবাহ আছে সেইবিলাকৰ বিৰুদ্ধে তেওঁলোকে ইছ্যু কৰিব মুখ্যমন্ত্রীর বিৰুদ্ধে কেছ কৰিবলৈ গৈ আছো মুখ্যমন্ত্রীয়ে সেইদিনা হাউচ অফ ডিস্ক্রাইব কৰিছে যে মুছলমানে ছয় বৰষ আঠ বৰষ ছোৱালী বিয়ে দিয়ে সেইটো আমি চেলেঞ্জ কৰিছোঁ যদি তেখেত এটা আমাৰ এম এল এ যাব কৰিছে আৰু মই আপোনাৰ মাধ্যম কৰিছোঁ মুখ্যমন্ত্রী যদি এটা কেছ তেখেত পাৰে মই সন্ন্যাস ল'লোঁ আর যদি যাব নয় তখন রিজাইন করো সিএম কোটলেকে যাব এখানে আমি গই আছি ইলেকশন আগত না পিছত আমি গই আছি ইলেকশন আগত না পিছত আগত পিছত আনি কি আগতে মানে মুখ্যমন্ত্রী দিলে তো হিমন্ত পিছত আমরা কংগ্রেস চলাই আছে বলে কইছে কিন্তু আপনার এটাও সি আই তে ভূপেন বৰা সমন দি আছে বারে বারে সমন দি আছে সি আই মাতি আছে ভূপেন বৰা দেরি হয়ে যাব আর